প্রতিষ্ঠার রক্তদাতা অসম গ্রুপ প্রথম বার্ষিক প্রতিষ্ঠা দিবস পালন দুই লাচিত সেনা কামরূপ জেলা কমিটির রক্তদাতা জীবনদান এই মহান স্লোগানক পালবত করে সমগ্র অসমৰ চিকিৎসাধীন লোকক স্বেচ্ছাসেৱকভাৱে বিনামূল্যে রক্তদান করা মানৱ সেৱা করা জীবন কৃষ্ণা রক্তদাতা গ্রুপৰ সদস্য সদস্যৰ মহানতা তেইছ আগষ্টৰ প্ৰতিষ্ঠা দিৱসত বিভিন্ন দল সংগঠনৰ অভিনন্দন আৰু শুভেচ্ছা জ্ঞাপন জীৱন তৃষ্ণা ৰক্তদাতা গ্ৰুপৰ প্ৰতিষ্ঠা দিৱসত বেহাৰবাৰী আউটপোষ্ট চিৰিয়েলত অভিনেতা মেডিকেল বিভাগের ফেসিলিটি ডাইরেক্টর পরাগ ককাইদেউ সন্মান জানাবো আমার চন্দ্রপা বাইদেউ। ইয়ার পাশে আছে আমার সকলে মরমর কেকেদা বলে কথিত শর্মা বলে কলে বেয়া পায় সিহতে কেকেদা বলে মারিব কেকেদাক মন যাচিব আর রবি আমার মরমর রুই বা যার বহুত ত্যাগ আর কষ্ট আছে গছপুলির ডাঙারিখন করা তেখেতক মরম যাচিব বিলাসী দিন আমার সবিত্র কিষাণ আহা মানৱ অলপমান সম্ভাষণ জানাব সন্মান জানাব আমার সুমি দি শইকীয়া বাইদেউ খুব ঠান্ডা মুন্ডাকে বহি যাব কাকুবাগ কাকুবাগ মন যাচিব তপন দাস জ্যেষ্ঠ সতীর্থ বহু নিকটৰ পৰা আমাৰ ৰঞ্জন দাস অমিত ৰঞ্জন দাস তেখেতক মৰম যাচিব বিক্ৰম কোচে বিক্ৰম কোচ মই কিবাকে দহ মিনিটৰ কাৰণে আহিব লাগে ইয়াৰ পৰা চাৰি পাঁচজন দহ ল'ৰা দিব কিবা যদি অসুবিধা তেওঁলোকে মানে সহায় কৰিব পাৰিব এই সাহসটো জাতিটোৰ ক্ষেত্ৰতো আপোনালোকৰ আছে সেইবিলাকে আমাৰ সঁচাকৈ প্ৰত্যেকজন মানুহৰ সাহস মোৰ শুভকামনা থাকিল খালি এটা কথাটো মনলৈ আহে কওঁ সেইটো কিমান দূৰ সম্ভৱ হয় মই নাজানো এই যে যিটো মানে ৰক্তদানৰ যিটো আপোনালোকে জীৱন তৃষ্ণাত খুলিছে সেইটো যিহেতু এতিয়া ডিজিটেলৰ সময় সেইটো মানে ডিজিটেলটো আপগ্ৰেড কৰিব পাৰি নেকি যে গুগল প্লে ষ্টোৰৰ সেইটো আছে গোটেই ভাৰতীয় পৰ্যায়ত এতিয়া লাচিত সেনাই কাৰণে ধনী দুখীয়া নাথাকিব তেজ যাৰ প্ৰয়োজন কিয়ে পাব আৰু কি দিবও পাৰিব এই মহান উদ্দেশ্যটো আগলৈ আগবাঢ়ি যাব পাৰে আৰু মোৰ মনত বহুদিন আগতে এটা সৰু কথাই ভাঙি আছিল যিটো মই মাজতে কৰিছিলোঁ কিন্তু কিবা কথাত হয়তো ব্যস্ততা আছিল কিন্তু পাহৰি মোৰ হৈ গৈছিল মই আগতে কি কৰিছিলোঁ কাৰোবাৰ লগত যেতিয়া চিনাকি হওক ফোন নম্বৰ আদান প্ৰদান পৰ্যায় যেতিয়া পায় তেতিয়া মই তেওঁৰ নামটো লিখি তেওঁ কি কৰে আমিতো মনত ৰাখিবলৈ কিবা এটা লিখোৱে যেনেকৈ মোৰ নাম চিনাকি লিখি তেখেতক কে কে বুলি লিখে তেনেকৈ ময়ো লিখি পেলাই তেখেতৰ ব্লাড গ্ৰুপটো কি কাষত লিখি লিখি থৈছিলোঁ তেনেকৈ মোৰ এটা বহুত মানুহ ব্যক্তিত্ব তেওঁলোকে মই চাই দিলে গ্ৰুপ মাৰি দিলে নামবিলাক ওলাই যায় সেইখন সময়ত মই সুধি দিওঁ আপুনি দিবলৈ দিব পাৰিবনে নোৱাৰে এনেকুৱা প্ৰচেছ এটা এইটো কামটো কৰিলে মই ভাবোঁ এইটো সৰ্বব্যাপী হ'ব আৰু শেষৰ পুনৰ সকলোকে ধন্যবাদ আপোনালোক এনেকৈ শক্তিশালী হৈ থাকক আমিও যদি কেতিয়াবা এনেকৈ সহায় কৰিব পাৰোঁ কৰিম আৰু যিটো শিবিৰ হ'ব ৰক্তদানৰ তাত যদি মোৰ গা ভালে থাকে মাজতে বেমাৰ আজাৰ হৈছে তেওঁলোকৰ ভয়ো খালোঁ তো ময়ো ফেন দিম বুলি থেংক ইউ একেবাৰে শেষত ধেমালি কথা এটা কৈ পেলাই বিকাশ আৰু মোহনক অকণমান যোগাই পেলাই সামৰি দিওঁ যে দুইজনে বিয়া পতা নাই বুলি কৈছে দুখো লাগে মই এটা কথা কৈ দিওঁ যে কেতিয়া মা দেউতাৰ প্ৰশ্নৰ মতে বিয়া পাতিব নালাগে পিছাৰ কথা মনত ৰাখিলে হ'ল আমি বিয়া পতা মানুহ বহুত জানি গুচি গৈছোঁ কেতিয়াও মা দেউতাৰ কথা মতে বিয়া পাতিব নালাগে কেতিয়াও ভুলবশত বিয়া পাতিব নালাগে আৰু শেষৰটো হৈছে পাৰিলে বিয়াই পাতিব নালাগে
Kita
kita tuh jika support tuh nuan, saya bagaikan mau support ke dekat, mereka akan buat ini. Jadi kalau kita dobel ke dekat, kamu tuh orang loh, loh lagi. Akhirnya kalau Jesus PMP, Jesus PMP tuh bill asli karena Oktober apa ada di Monton thake, apa pernah dah, apa jangan mau di DC. Kalau kita PMP, Jesus PMP ya bill asli karena Oktober ekpo di Monton aja lagi cancel kau punya. Mau tuh bolu orang loh cancel kau punya, Jesus PMP Jesus PMP ya. Mau ketiba dewa mau, mau ketiba perkara mau, mau ketiba bondo mau, galiu punya, moro mau punya apa aja. Kekenaan kita harus boleh kita bawa. दीदी कल छुट्टी चाहिए थी क्यों सब ठीक दीदी वो पीरियड मिस हो गए तो अरे पागल पांच मिनट के काम के लिए छुट्टी क्यों प्रेगा न्यूज है ना पीरियड्स मिस होने पर आप प्रेग्नेंट हैं या नहीं बताए प्रेगा न्यूज सिर्फ पांच मिनट में प्रेगा न्यूज मींस गुड न्यूज